Hello everyone, Namaskar. Welcome to our channel One But All. Please subscribe, like and share. Thank you. আজি আমি আৰম্ভ কৰিবলৈ লৈছো Flask tutorial series প্ৰথমটো ভিডিও। Flask এটা web framework হয়। এটো ডেভেলপ কৰিছিলে আমিৰ ৰুনেচাৰে আৰু ইয়াক প্ৰথমতে ৰিলিজ কৰা হৈছিল 1 এপ্ৰিল 2010 তাৰ পিছত ইয়াৰ ষ্টেবল ৰিলিজটো কৰা হৈছিল 1.1.1 version 8 July 2019. So what is Flask? Actually Flask is a lightweight WSGI অর্থাৎ Web Server Gateway Interface Web Application Framework বা ইয়াক মাইক্রো ফ্রেমওয়ার্ক বুলিও কোৱা হয়। এটো এটা ওয়েব অ্যাপ্লিকেশন ডেভেলপ কৰাৰ ফ্রেমওয়ার্ক হয়। WSGI অর্থাৎ Web Server Gateway Information মানে কি হেতু সমকৈ কৈ দিছো। এটা ওয়েব সার্ভার আৰু এটা ওয়েব অ্যাপ্লিকেশনে কেনেকৈ কমিউনিকেট কৰে সেই বস্তুটো এই WSGI এ ডিফাইন কৰে। বা হি এটা ওয়েব অ্যাপ্লিকেশনে এটা ওয়েব সার্ভাৰৰ ৰিকুৱেষ্ট বিলাক কেনেকৈ প্ৰসেস কৰিব সেইবিলাক বস্তু হি ডিফাইন কৰে। এই ফ্লাস্কটো যাতে আমি যিকোনো ধৰণৰ ওয়েব অ্যাপ্লিকেশন অতি সহজতে অতি সোনকালে ডেভেলপ কৰিব পাৰো তাৰ কাৰণে তাক ডিজাইন কৰা হৈছিল। Flask দুটা বস্তুৰ ওপৰত কাম কৰে, এটা হৈছে জিঞ্জা টেমপ্লেট আৰু এটা হৈছে WorkJog WSGI টুলকিট। তো এতিয়া এই বস্তুবিলাক কি হয়, জিঞ্জা টেমপ্লেট কি হয়, WorkJog WSGI টুলকিট কি হয়, এইবিলাক বস্তু আমি পৰৱৰ্তী সময়ত আৰু ভালকৈ শিকি থাকিম। বা বৰ্তমান যদি আৰু ইয়াৰ বিষয়ে বেছিকৈ জানিবলৈ বিচাৰে তেনেহলে গুগল কৰি ললে হ'ল। সো এতিয়া আমি ক'বলৈ খুজিছো যে Flask কেনেকৈ ইনষ্টল কৰিম। তে Flask আমি যিকোনো ওয়েব অ্যাপ্লিকেশন ডেভেলপ কৰিবলৈকে ব্যৱহাৰ কৰিব পাৰো আৰু Flask আমি যিকোনো অপাৰেটিং সিস্টেমত ইনষ্টল কৰি ল'ব পাৰো বা ব্যৱহাৰ কৰিব পাৰো। উদাহৰণস্বৰূপে মই ইয়াত উইন্ডোজ অপাৰেটিং সিস্টেম ব্যৱহাৰ কৰিছো ভাৰ্সন 8, আমি যিকোনো ব্যৱহাৰ কৰিব পাৰো 7, 8, 10 এনিথিং। পাইথনো আমি যিকোনো ব্যৱহাৰ কৰিব পাৰো, পাইথন 3.6.3 মই ইয়াত ব্যৱহাৰ কৰি আছো, আমি পাইথন 2.7 বা অন্য ভাৰ্সনো ব্যৱহাৰ কৰিব পাৰো। তো Flask ইনষ্টল কৰিবৰ কাৰণে আমি প্ৰথমতে পাইথনটো ইনষ্টল কৰি ল'ব লাগিব আৰু তাৰ পিছত আমি কি কৰিব লাগিব, এটা ফোল্ডাৰ ক্ৰিয়েট কৰিব লাগিব। উদাহৰণস্বৰূপে মই ইয়াত ফোল্ডাৰটোৰ নাম দিছো Flask app আৰু হেতু মই ডি ড্ৰাইভৰ ভিতৰত পাইথিছ নামৰ অন্য এটা ফোল্ডাৰৰ ভিতৰত ক্ৰিয়েট কৰি থৈছো। তাৰ পিছত কমান্ড প্ৰম্পট খুলিব লাগিব আৰু তাত টাইপ কৰিব লাগিব এই কমান্ডটো py স্পেস -m স্পেস venv স্পেস env। এই কমান্ডটোৱে আমাক এটা ভাৰ্চুৱেল এনভাইৰনমেন্ট ইনষ্টল কৰি দিব আৰু তাৰ পিছত সেই ভাৰ্চুৱেল এনভাইৰনমেন্টটো এক্টিভেট কৰিব লাগিব with the help of this command env /scripts/activate and then we can actually install the Flask. তো এতিয়া Flask ইনষ্টল কৰিবৰ কাৰণে আমি কমান্ড ব্যৱহাৰ কৰিম এটো pip। তো ইয়াত pip লিখাৰ পিছত মই 3 লিখিছো কাৰণ আমি পাইথন 3 লগত ইয়াক ইনষ্টল কৰি আছো। যদি কোনোবাই পাইথনৰ পুৰণা ভাৰ্সন ব্যৱহাৰ কৰি আছে সে পাইথন 2 ব্যৱহাৰ কৰি আছে তেনেহলে pip 3 টো লিখিব নালাগে, অকল pip লিখিলেই হৈ গল। pip 3 install Flask, this will install the Flask. Then we can create the .py file, that means the Python file. তো ইতিমধ্যে আমি জানো যে পাইথন ফাইলৰ যিসকলে পাইথন ইতিমধ্যে শিকিছে, অফ কোর্স যদি কোনোবাই নাই শিকা তেনেহলে মই কিন্তু তেওঁলোকক জনাব খুজো যে আমাৰ এই চেনেলতে পাইথনৰ টিউটোৰিয়েল সিৰিজ এটাও উপলব্ধ হৈ আছে, হেতু চাই ললে পাইথন কেনেকৈ কৰা হয় বা পাইথন প্ৰগ্ৰামিং শিকিব পাৰিব। এতিয়া আমি সেই ফাইলটো ক্ৰিয়েট কৰাৰ পিছত সেই ফাইলটো কেনেকৈ ৰান কৰে, আমি পাইথন ফাইলটো ক্ৰিয়েট কৰাৰ পিছত তাক ৰান কৰিবৰ কাৰণে এটা কমান্ড ব্যৱহাৰ কৰো। যিসকলে ইতিমধ্যে পাইথনৰ বিষয়ে জানে বা পাইথন কৰিছে তেওঁলোকে জানে যে আমি কি কমান্ড ব্যৱহাৰ কৰিব লাগে, আৰু যদি নাজানে তেনেহলে মই তেওঁলোকৰ কাৰণে কৈ দিছো যে আমি কমান্ড ব্যৱহাৰ কৰিম পাইথন স্পেস পাইথন প্ৰগ্ৰামটোৰ নাম। এই যেটো পাইথন ফাইল আমি ক্ৰিয়েট কৰিম সেই পাইথন ফাইলটো মই উদাহৰণস্বৰূপে ইয়াত ব্যৱহাৰ কৰিছো app অৰ্থাৎ app.py, ঠিক আছে। তো এইটো আমি কমান্ডটো টাইপ কৰি এন্টাৰ মাৰি দিম আৰু তাৰ পিছত হি যদি একো এৰৰ নাথাকে অৰ্থাৎ পাইথন ফাইলটোত যদি একো এৰৰ নাথাকে তেনেহলে হি আমাক কি কৰি দিব,
এটা লাইন ডিসপ্লে কৰিব কি বুলি running on http 127.0.0.1:5000 so this is basically the address আৰু যি সকলে জানে তেওঁলোকে ইতিমধ্যে ধৰিব পাৰিছে যে this address is nothing but the local host 127.0.0.1 মানে হৈছে আমাৰ local host অৰ্থাৎ আমাৰ এটো এটা ভাৰ্চুৱেল ওয়েব সাৰ্ভাৰ আমাৰ যেটো লোকেল ওয়েব সাৰ্ভাৰ হয় হেতুটা মানে so let's go for the app.py yes this is it মই সময় বচাবৰ কাৰণে ইতিমধ্যে প্ৰগ্ৰামটো টাইপ কৰি থৈ দিছো so ইয়াত কি লিখিব লাগিব আমি প্ৰথম লাইন লিখিব লাগিব এটো from flask import flask এইখিনতে মন কৰিবলগীয়া কথা এটা কৈ থওঁ যে প্ৰথমতে যেটো আমি from flask লিখিম তাৰ f2 হ'ব small letter তাৰ পিছত যেটো import হ'ব পিছত flask লিখিম তাৰ f2 হ'ব capital letter after that আমি লিখিম second line which is app equals to flask parenthesis or ভিতৰত the single bracket or ভিতৰত লিখিব লাগিব double underscore name double underscore bracket close এতিয়া এটো কিয় লিখি আছো এনেকৈ কিয় লিখিব লাগিব আমি পিছৰ পৰ্যায়ত শিকি থাকিম আৰু যি সকলে ইতিমধ্যে পাইথন শিকিছে তেওঁলোকে হয়তো অলপ ধৰিব পাৰিছে next line is this @app.root within parenthesis within single inverted comma slash so এটো হৈছে ইয়াৰ নাম হৈছে ডেকোৰেটৰ ইয়াক কোৱা হয় ডেকোৰেটৰ তো ডেকোৰেটৰ কি বস্তু এই বিষয়ে আমি পিছত আৰু নেক্সট ভিডিঅ'ত আলোচনা কৰিম তাৰ পিছত নেক্সট লাইন লিখিম def অৰ্থাৎ define say hello যি সকলে বুজিব পাৰিছে তেওঁলোকে হয়তো ধৰিব পাৰিছে this is nothing but a function say hello এটা ফাংচন হয় বা এটা মেথড হয় তো আমি এই মেথডটো লিখিছো তাৰ পিছত লিখিম return আৰু ডাবল ইনভাৰ্টেড কমা hello world অৰ্থাৎ আমি কি কৰিম আমি ইয়াত যিখিনি কথা লিখিম এই ৰিটাৰ্ন নৰ পিছত যিখিনি ডাবল কোটেশন মাৰ্কৰ ভিতৰত যিখিনি কথা লিখিম সেইখিনি আমাৰ ওয়েব ব্ৰাউজাৰটোত ডিসপ্লে হ'ব তাৰ পিছত নেক্সট লাইনটো লিখিম if name আগত আৰু পিছত ডাবল আন্ডাৰস্কোৰ যেনেকৈ ইয়াত লিখিছিলো একচুয়ালি এই বস্তুটোৱে আমি ইয়াত কপি কৰি দিছো তাৰ পিছত equal main to হৈছে actually এটা main function হয় প্ৰত্যেকটো programming language এটা main function থাকে পাইথনতো থাকে তো flask যেহেতু পাইথনৰ পৰাই বেস কৰি আহিছে বা পাইথনতে বেস কৰি পেলাই flask ডিজাইন কৰা হৈছে সো ইয়াত আমি পাইথনে ব্যৱহাৰ কৰিম তাৰ পিছত app.run within parenthesis debug equals to true ঠিক আছে আৰু যি সকলে ইতিমধ্যে প্ৰগ্ৰামিং ল্যাঙ্গুৱেজৰ বিষয়ে জানে তেওঁলোকে জানে যে প্ৰগ্ৰামিং ল্যাঙ্গুৱেজ বিলাক কি হয় কেস সেনসিটিভ হয় অৰ্থাৎ ইয়াত স্মল লেটাৰ আৰু ক্যাপিটেল লেটাৰৰ মাজত পাৰ্থক্য আছে স্মল লেটাৰত লিখা f আৰু ক্যাপিটেল লেটাৰত লিখা f ৰ মাজত পাৰ্থক্য আছে স্মল লেটাৰৰ লগত যদি আমি কিবা এটা কথা লিখো স্মল লেটাৰ তাৰ মিনিংটো বেলেগ হৈ যায় আৰু যদি কিবা এটা বেলেগ ঠাইত আমি যদি হেতু ক্যাপিটেল লেটাৰত লিখো তেনেহলে তাৰ মিনিং বেলেগ হৈ যায় যদিও আমি pronounce কৰোতে একে ধৰণে pronounce কৰো কিন্তু তাৰ অৰ্থটো বেলেগ বেলেগ বা প্ৰগ্ৰামিং ল্যাঙ্গুৱেজটোৱে তাক বেলেগ ধৰণে ইন্টাৰপ্ৰেট কৰে ওকে সো এতিয়া আমি এটো সিম্পলি সেভ কৰিলো এতিয়া আমি তাক ৰান কৰো কেনেকৈ ৰান কৰিম মই ফোল্ডাৰটো দেখুৱাইছো দিস ইজ মাই ফোল্ডাৰ ইয়াত এড্ৰেছ বাৰ দেখা গৈছে যে ই ডি ড্ৰাইভৰ ভিতৰত আছে ফ্লাস্ক এপ নামৰ ফোল্ডাৰটোৰ ভিতৰত আছে যেটো মই ইতিমধ্যে কৈ আহিছো মই ক্ৰিয়েট কৰিছো ইয়াত env আমি যেতিয়া ভাৰ্চুৱেল এনভায়ৰনমেন্টৰ কথা কৈছিলো মই এই লাইনটো দেখুৱাবলৈ বিচাৰিছো আকৌ এবাৰ দিস ওয়ান আমি যেতিয়া ভাৰ্চুৱেল এনভায়ৰনমেন্টটো এক্টিভেট কৰিছিলো তেতিয়া এটো লিখিছিলো যে env /scripts/activate অৰ্থাৎ এটো কোড আছে মই হেতু বস্তু সিম্পলি একবাৰ দেখুৱাই দিও যে হেতু হৈছে এটো আমি env ভাৰ্চুৱেল এনভায়ৰনমেন্টটো ক্ৰিয়েট কৰিছিলো তাৰ ভিতৰত scripts বুলি এটা ফোল্ডাৰ আছে এটো ঠিক আছে আৰু ইয়াৰ পৰাই আমি সেই এক্টিভেট কৰি দিছিলো ঠিক আছে তো আমি যদি এক্স্যাক্টলি চাব খুজো এনে তেনেহলে এটো বস্তু আমি ইয়াত সেই এক্টিভেট বুলি ফাইলটো পাই যাম ঠিক আছে ওকে তো মই সেই ফ্লাস্ক এপ ফোল্ডাৰটোৰ ভিতৰত এইমাত্ৰ ক্ৰিয়েট কৰা app.py ফাইলটো পাইছো ঠিক আছে তো এতিয়া আমি এক ৰান কেনেকৈ কৰিম সিম্পল জাস্ট এড্ৰেছ বাৰত ক্লিক কৰি
type cmd, then this command prompt screen will appear. এতিয়া আমি তাক run কৰিম, just type python python space app আমাৰ ফাইলটোৰ নাম .py, the python extension. Press enter, wait for it to run. Yes, here you can see this is running well and good, কোনো ধৰণৰ error নাই, একো অসুবিধা নাই, আৰু শেষত আমি এটা লাইন দেখা পাইছো running on http 127.0.0.1. ঠিক আছে, সো আমি আইদাৰ এটো ইয়াৰ পৰা আমি কপি কৰি ল'ব পাৰো এই http, নতুবা আমি যিকোনো এটা ব্ৰাউজাৰত গৈ মই ব্যৱহাৰ কৰিছো Firefox. So here we can type 127.0.0.1 colon 5000, then hit enter. Yes, here is the output. So my screen con ডাঙৰ কৰি দিছো, zoom কৰি দিছো. So here you can see it is showing hello world, যেটো নেকি আমি ইয়াত লিখিছিলো ৰিটাৰ্ণত লিখিছিলো, right? This was our output. ইয়াত যদি মই এতিয়া hello world এটো কাটি মই যদি লিখি দিও যে Flask is fun, save it, control s মাৰি দিলো বা save কৰিলো, again go to the browser, refresh the page, here you can see the difference. So this is it, basically this is how the Flask app works. এতিয়া এই এপটোৰ প্ৰত্যেকটো লাইন মই বিশ্লেষণ কৰিম ইয়াৰ পিছৰ ভিডিওটো, গতিকে নেক্সট ভিডিওটো চাবলৈ নাপাহৰিব. So until then, bye bye, and এটা সৰু ৰিকুৱেষ্ট, প্লিজ যদি এটো চাই ভাল লাগিছে আৰু যদি শিকিবলৈ মন গৈ আছে তেনেহলে do subscribe, like and share. আৰু অকল সাবস্ক্ৰাইব কৰিলে নহব, কাৰণ ভিডিওটো কেতিয়া আপলোড কৰিম হেতু জানিবৰ কাৰণে বেল আইকনটো নিশ্চয়কৈ প্ৰেছ কৰিব লাগিব, তেতিয়া নটিফিকেশন আহি যাব. Thank you.